নাচে তোরা সন্ধে সন্ধে বিশ্বভরা মহানন্দে নাচে তোরা সন্ধে সন্ধে বিশ্বভরা মহানন্দে রন্ধে রন্ধে তুলি বাজে মর বাহিব রন্ধে বিচাৰি নদীলৈ গলো কি জানিবা বিচাৰি পাওঁ শব্দ নাৱত উঠিলো জাল মাৰিলো নাৰ বাট মাছ ধৰিলো কিন্তু এটাও শব্দ বিচাৰি নাপালো এইবাৰ ঐনিতমৰ কাষলৈ গলো নিশ্চয় ঐনিতমৰ বুকুত অযুত মিঠা মিঠা শব্দ পাম চিঞৰি চিঞৰি ঐনিতম গালো ঐনিতমবোৰ প্ৰতিধ্বনিত হৈ পুনৰ মোৰ ওচৰলৈ ঘূৰি আহিল কিন্তু মই বিচৰা কোনো শব্দ নাপালো অক্ষতৰ ৰূপত আজিও আছে মূৰ্তিবোৰ নাই মাথো পূজাৰী নাই সংৰক্ষণ মোৰ নাম শ্ৰী শ্ৰী জগমোহন আতা দেৱগোস্বামী চেঁচা থান এয়া মোৰ ঠিকনা বহু অভাগিনীয়ে আশীষ বিচাৰি আহে কামনাৰ সিদ্ধি হলে দিয়েহি শৰাই পৰি পৰি সেৱা জনাই কৰে নমস্কাৰ এয়াই মোৰ ঠিকনা বাবে আমাৰ বুকু এহাতমান গান খাব বুলি কৃতজ্ঞতা আৰু শলাগ দিবলৈ সংকোচ কৰিয়ে আছো আপুনি কোন পাহৰি যাওঁ নিজৰ বিপদৰ পৰা মুক্ত হ'ব পাৰিলে জীৱন লাগিলে যেনেকুৱাই নহয় মানুহে সুধিলে কওঁ ভালে প্ৰত্যেক বছৰে খেদে আৰু খেদিয়েই থাকিব যেতিয়া বাৰিষা আহিব নৈৰ বুকুত ঢল বাগৰি সেই নদী পাৰ যদি বৈ যা প্ৰেমৰ সুঁতি হৈ তই দৌৰ পাৰে বোৱাই দে প্ৰেমৰ মিঠা অনুৰাগ সকলোবোৰে বুকুৰ হওক সেউজীয়া ধন্যবাদ আটাইতকৈ চুটি কবিতাটোৰ বাবে মোৰ একোৱেই লিখিব নাজানো তথাপি মই এই অঞ্চলৰ ঠিকনা এটা দিব বিচাৰিছোঁ ঠিকনা চেঁচা থান ৰণবালী গাঁৱৰ সিটো পাৰে মোৰ ঠিকনা বেদনাহিত নয়নেৰে চাই আছো মই নাই কোনো সঁহাৰি নাহে কোনো আগবাঢ়ি ৰাখি আছো মোৰ উপাস্য দেৱ দেৱীবোৰ প্ৰকাণ্ড শিলত খুলি দেৱ দেৱীৰ প্ৰতিমূৰ্তি শিলৰ শিৱলিংগ দান পাত্ৰ প্ৰকাণ্ড ঢেঁকী আৰু বৃহৎ শিলৰ খুন্দুৰা আৰু বহুতো অশোধিত শিলৰ দম সংৰক্ষণৰ অভাৱত সিঁচৰতি হৈ পৰি আছে পুখুৰীৰ পাৰে পাৰে সেয়া মোৰ ব্যৱহৃত মাহ ধোৱা চাউল ধোৱা আৰু কাপোৰ ধোৱা পুখুৰী হে মোৰ পৰিয়াল পৰিজন সত্ৰৰ শিষ্যগণ